हेलो स्टूडेंट, तो आज यहाँ ट्यूटोरियल मैं आरम्भ क्लास टेनर साइंस। क्लास टेनर साइंस एप्रिल माह की पढ़ लगे तुम लोग निश्चय जाना। जी तुम एकेडमिक कैलेंडर तो आसे एकेडमिक कैलेंडर मते जो क्लास जाओ तैयार कि प्रथम एप्रिल माह की लगे जीवन प्रक्रिया जीटी आसे कि चैप्टर नम्बर 6 और तुम चैप्टर नम्बर 10 जी पहर चैप्टर टू पहर प्रतिफलन और प्रतिसरण ये दूटा चैप्टर मैं कि कन्टिन्यूसलि क्लास करके सोकाले शेष कर दूम। तो इते प्रथम कि आम चैप्टर तो गुस जाओ कि चैप्टर आज जीवन प्रक्रिया। तो प्रथम चैप्टर तो आरम्भ कर आगते आम किसान बेसिक बस्तु जान लगे जीवन कि तुम लोग निश्चय जाना लाइफ लाइफ ह्वाट इज लाइफ। प्रथम क्वेश्चन है कि ह्वाट इज लाइफ जीवन तो कि जीवन एक्चुअली तुम चारिफाले जीवर के जीव देखा देखने पा जनक मैं कथ कहते मैं इतना कि जीवन उदाहरण तुम कि निजेक चिंता करा तुम इतना कि जीवन उदाहरण। तार पास चराई चिरिकुटी जीव कि क्यों क्यों कर जीव भी कब परा मैं जीवन उदाहरण कब परा गोर एटा कि पथार घा खा आज जीवन उदाहरण कूकुर दौड़ी आज जीवन उदाहरण मानने एवरीवेयर तुम जिफाले चकु नेरा क्यों सीफाले सबा कि जीवन उदाहरण चाह पबा एवं आनक तुम गस गस जीवन आज उद्भिद उद्भिद कि जीवन उदाहरण बुझे पारे कथाणे आम चैप्टार तो पढ़ार एकदम इम्पर्टेन्ट मैं पढ़ार एकदम तुम पढ़ लगे आम पढ़ लगे और भल्प प्रति बस्तु कि बुझ लगे मैं चेस्ा करते टपिक्स चैप्टार प्रति टपिक्स भल्प बुझा चेस्ा कर मात्र ये कि इंट्रोडक्टरी भिडियो और तार पिछत मैं कि टपिक्स बै टपिक्स की एटा ट्यूटोरियल अपलोड दी जाम। तो एकन ट्यूटोरियल मैं एक्चुअली कि आलोचना करीम जीव और जर मजर बेसिक पार्थक्य तार पिछत जीवन प्रक्रिया कि विभिन्न प्रकार जीवन प्रक्रिया आलोचना करीम। तो लाइफ निश्चय बुझी पैसा मानने जीवन तुम देखा पा सचराचर चकुत देखा पा सभी भर तुम बुझे पारा जो जीवन उदाहरण ये कि जर उदाहरण है ना। इतना तुम जो आम यू ले जाओ जीव और जर जीव और जर कम मन क्लिक है ना जो इतने कि मार्कार जो मोर हाथ आस जीव बुली कबा ने जर बुली कबा निश्चय तुम जाना कि यू कि जर मान जर के कबा तुम यू जर बस्तु तुम के कबा जो यू जर तार कारण कि आम कईटाम बस्तु जान लगे जो जर क्यों आम जीव क्यों ये प्रथम तो हम जो प्रथम कंडिशन तो हम जो जीव हर प्रथम कंडिशन हम मुभमेन्ट मन रखा मुभमेन्ट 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 तुम कि चलन कब चलन चलन लर्चर भी कब पारा जो एक्चुअली कि जीव एट जीव एट जो कब विचरा तैयार कि तर चलन तो थको लगे मानने कि अकले आनर सहय नोलोक तुम कि पार मैं लर्चर कर मैं इठार आन ठाई जा दौड़ पार तार पद कि विभिन्न प्रक्रिया पार तुम लोग जाना निश्चय जीवे कि यह पारे कि जर बस्तु पार जान यू पार दौड़ पार ना मैं जो टेबुलर ऊपर कि यह थो जाओ यू कल कि इते पा जो कहरा फोर्स इतने एप्लाई ना बुझे पारि ना कथ प्रथम जान लगे चलन देखना चलन कि जीवर एट गुरुत्वपूर्ण वैशिष्ट्य जीव हमले हम कि चलन तो थको लगे एकदम तुम क्षुद्र जीव जीव आसे जनक तुम कि एक ककी जीव जनक पेरामिशियम आज एमिबा यू बडीत कि चलन हो तुम जो भाईरास तो भाईरास और जीव और जर दूटा मैं माजा माजे धरा है तमें ये कि जीव ना जर ना इनके क्या मैं ये कन्ट्रोवार्सी फल जाए ये मैं नक कि भाईरास तो कौन मानने आन जीवर शरीर जितना जाए कि चलन करे बुझे पारे कथ तो कथा हल चलन इज भेरी भेरी इम्पर्टेन्ट फर अर्गेनिजम मैं जीव जीवन आज जीवर कारण कि चलन तो भेरी भेरी इम्पर्टेन्ट तुम इतना कथ हुआ मुभमेन्ट मुभमेन्ट जो आम प्राणी क्षेत्र तो देखा पा जाए मुभमेन्ट कि किसान इ आज अर्गेनिजम आज मैं जीव आज जीवर क्षेत्र कि आम मुभमेन्टब देखा ना पाँ ठीक है जेने तुम गस गस कथा चिंता कर गस गसनी कि जीव बुली धरा सभी कि मानने प्राण बोला बस्तु तो आसे मैं जीव बुली कब पारो
যিহেতু কি ইয়াতে ডাঙৰ দীঘল হয় মুভমেণ্ট কৰে ইয়াতে মুভমেণ্টো কৰে কেনেকৈ মুভমেণ্ট কৰে যেতিয়া কি এটা সৰু গছ তুমি ৰুই দিবা ইয়াতে ইয়াতে এটা সৰু গছ ৰুই দিলা ৰুই দিয়াৰ পিছত লাহে লাহে চাবা এইটো কি ডাঙৰ দীঘল হৈছে ডাঙৰ দীঘল হোৱাৰ পিছ বিপৰীতে আকৌ তলফালে যিটো শিপা শিপাটো কি তলফালে ডাঙৰ দীঘল হ'ব আৰু এই শিপাটো কি কৰে জানা আচৰিত এটা কাণ্ড কৰে মানে পানী যিফালে ধৰা ইয়াতে পানী আছে শিপাটো কি ইফালে বৃদ্ধি হৈ থাকে বুজিব পাৰিলা পানীৰ ফালে মানে গছৰ প্ৰয়োজনীয় যিবিলাক কি আহাৰ পানীৰ অবিহনে কি হ'ব নোৱাৰে সেইকাৰণে কি শিপাই বিচাৰি থাকে পানী ক'ত পোৱা যাব সেইটো কি আমি গছৰ কি এটা মুভমেণ্ট বুলি ক'ব পাৰোঁ তাৰপিছত ইফালে কি মুভমেণ্টটো মানে গ্ৰথ হৈয়ে থাকে তাৰপিছত আৰু এটা বস্তু লক্ষ্য কৰিবলগীয়া যে যদি কোনো ঘৰত বা বন্ধ স্থানত তুমি গছ ৰুই দিয়া গছ ৰুই দিলে কি হ'ব সেইটো চাবা যিফালে পোহৰ সেইফালে কি বস্তুটো ব্যান্ড হৈ যাব মানে বেঁকা হৈ যাব যেনেকৈ এক্সাম্পল ল'ব পৰা নাৰিকল গছ তাৰপিছত কি আৰু বহুত কিবা কিবি গছ আছে কিন্তু নাৰিকল গছটো বেছি দেখা যায় যদি এনেকুৱা এটা ঘৰ আছে ধৰা এনেকুৱা এটা ঘৰ আছে এই ঘৰৰ ইয়াতে যদি কি এটা নাৰিকল গছ ৰুই দিব পৰা যায় তেতিয়া চাবা এইটো কি অলপ ব্যান্ড হৈ কি ওপৰফালে গৈছে ব্যান্ড হোৱাৰ কাৰণটো কি যেতিয়ালৈকে সি পোহৰ নাপাব তেতিয়ালৈকে কি ওপৰলৈ যাই থাকিব তাৰমানে সি পোহৰৰ ফালে কি আছে ব্যান্ড হৈ আছে পোহৰৰ ফালে বা ঘৰত বস্তুটো থৈ দিলে কি পোহৰৰ ফালে ব্যান্ড হৈ যায় এইটো কি এটা উদ্ভিদৰ চলন আৰু কিছুমান উদ্ভিদ আছে যেনেকুৱা তোমাৰ এটা উদ্ভিদৰ নাম মনত ৰাখিব লাগিব অপৰাজিতা বুলি কয় যদি মই ভুল নকওঁ আৰু অপৰাজিতা যাক ইংলিছত কি ক'ব জানা টাচ মি নট মানে ডণ্ট টাচ মি ঠিক আছে টাচ মি নট বা ডণ্ট টাচ মি নহয় একচুৱেলি এইটো কি টাচ মি নট বুলি কোৱা হয় এই টাচ মি নটটো কি যে তোমাৰ যেতিয়া তাৰ পাতবিলাক যে আছে পাতবিলাক যদি এনেকৈ অলপ চুই দিয়া যায় তেতিয়া কি পাতবিলাক কি কলাপচিং হৈ যায় মানে সংকুচিত হৈ যায় এনেকৈ থাকে দাদা এইটো গছ আছে এনেকৈ এনেকৈ পাতবিলাক আছে এনেকৈ এনেকৈ আছে যেতিয়া কি ইয়াতে চুই দিয়া হয় তেতিয়া কি সকলো পাত কি এনেকৈ এনেকৈ একদম এনেকুৱা লাগে যাতে কি গছটো মৰহি গৈছে বুজিব পাৰিছা তাতে যেনেকৈ কোনো এটা গছ যদি উঠাই দিয়া হয় মাটিৰ পৰা তেতিয়া চাবা গছটো যেনেকৈ পাতবিলাক কি অলপ সংকুচিত হৈ যায় ঠিক তেনেদৰে হৈ যায় বুজিব পাৰিলা কথাটো আৰু যিসকলে বাংলা ভাষা বুজা সেইসকলে জানা যে এই গছটো কি লজ্জাৱতী বুলি কয় লজ্জাৱতী এইটো কি পাহাৰত বেছিকৈ পোৱা যায় এইটো গছত কি যেতিয়া টাচ কৰিবা তেতিয়া কি হৈ যাব গছটো কলাপচিং হৈ যাব ঠিক আছে না তাৰপিছত কি আৰু এটা নিব পৰা এক্সাম্পল চানফ্লাৱাৰবোৰ কি কৰে ধৰা ইয়াতে কি সূৰ্য উঠি আছে ইয়াতে সূৰ্য উঠি আছে পূবৰ ফালে তেতিয়া কি চানফ্লাৱাৰটো এনেকৈ থাকিব সূৰ্যমুখী ফুল বুলি কয় এনেকৈ থাকিব লাহে লাহে কি সূৰ্য ধৰা ইফালে আছে লাহে লাহে ওপৰফালে যাব এইটো কি ওপৰফালে এনেকৈ মুখ কৰিব আকৌ লাহে লাহে কি এইটো ইফালে যাব এইটো ইফালে ঘূৰিব এনেকৈ ঘূৰিব এইটো কি এটা উদ্ভিদৰ মুভমেণ্ট ঠিক আছে না তাৰমানে উদ্ভিদৰ ক্ষেত্ৰতে কি মুভমেণ্টো কৰে ভেৰি ইম্পৰ্টেণ্ট উদ্ভিদৰ ক্ষেত্ৰতো প্ৰাণীৰ ক্ষেত্ৰতো আৰু উদ্ভিদ আৰু প্ৰাণী সকলোকে এটা মিলি কি কয় জীৱ বুলি কয় বুজিব পাৰিলা কথাটো জীৱৰ কাৰণে মুভমেণ্টটো ভেৰি ইম্পৰ্টেণ্ট কিন্তু জ্বৰ যিটো আছে জ্বৰে কেতিয়া কি মুভমেণ্ট নকৰে ঠিক আছে তোমালোকে বুজিব পাৰিলে মনত ৰাখিব লাগে অপৰাজিতা তাৰপিছত কি চানফ্লাৱাৰ এইবিলাক কি চানফ্লাৱাৰটো সূৰ্যৰ যেনেকৈ পোহৰ দিব পোহৰৰ ফালে গতি কৰি থাকে মুখ কৰি থাকে আৰু অপৰাজিতাটো কি টাচ কৰাৰ লগে লগে সি কিবা এটা কি অনুভৱ কৰিব পাৰে আৰু তাৰ পাতবিলাক কি ক্লাপচিং হৈ যায় তাৰপিছত তুমি আৰু এটা জীৱ আৰু জ্বৰৰ পাৰ্থক্য কৰা আৰু এটা বৈশিষ্ট্য হ'ল ৰিপ্ৰডাকশ্যন বুলি ক'ব পৰা ৰিপ্ৰডাকশ্যন কেতিয়াবা শুনিব পাৰিছা না মাৰ্কাৰৰ ল'ৰা ছোৱালী হৈছে মাৰ্কাৰৰ কি সৰু ল'ৰা আছে বা ছোৱালী আছে প্ৰজনন বা তোমাৰ কোনো এটা শিলগুটিৰ কি হৈছে ল'ৰা ছোৱালী হৈছে নহয় না শুনা নাপাবা কাৰণ সেইবিলাক কি জ্বৰ বুলি ক'লে কি সিহঁতে ৰিপ্ৰডাকশ্যন নকৰে ৰিপ্ৰডাকশ্যন তোমালোকে ক্লাছ নাই এইটো পঢ়ি আছা নাইনত পৰা নাই চাগে এইটোত পঢ়িছা প্ৰজনন তোমালোকে জানাই যে প্ৰজনন একচুৱেলি কি এনেকুৱা এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াৰ দ্বাৰা কি জীৱে বংশ বৃদ্ধি কৰে যেনেকৈ মোৰ দাদা আছিল দাদাৰ পৰা দেউতা আহিছে দেউতাৰ পৰা কি মই আহিছোঁ ঠিক তেনেকুৱা তুমিও যে পূৰ্বপুৰুষৰ পৰা কি তুমি লাহে লাহে কি আহি আছা তাৰমানে বংশ বৃদ্ধি হৈ আছে তাকে কি প্ৰজনন বুলি কয় যি প্ৰক্ৰিয়াৰ দ্বাৰা কি আমি বংশবৃদ্ধি কৰিব পাৰোঁ তাকে কি প্ৰজনন বুলি কয় সেই প্ৰজননটো ৱাল্ডলি কি জীৱে কৰিব পাৰে
এটা গছৰ পৰা দুটা গছ, তিনিটা গছ, চাৰিটা গছ, এনেকে আমি গুটিৰ পৰা গছৰ গুটিৰ পৰা কি আমি গছ পাই যাওঁ। এইটো কি প্ৰজনন পদ্ধতি। এটা মানুহ আছিল, তাৰ পৰা কি দুটা তিনিটা এনেকে কি লাহে লাহে বংশবৃদ্ধি হৈ থাকে। এইটো কি অনলি জীৱে কৰিব পাৰে, অনলি কি অৰ্গানিজম, পৃথিৱীত যিমানবোৰ জীৱ আছে সেই জীৱবোৰে কি এনেকে কৰি তাৰ বংশটো বজাই ৰাখে পৃথিৱীত। কিন্তু তোমাৰ জ্বৰবিলাকৰ কেতিয়াও কি বংশবৃদ্ধি নহয়। সেনেকৈ হ'লেতো ভালেই হ'লহেঁতেন। তেতিয়া কি টকা এটাকে থৈ দিলে তাৰ পিছদিনাখন কি চাৰিটা পাঁচটাকে এশটকীয়া নোট হৈ গ'ল, মানে বংশবৃদ্ধি কৰিলে। তেনেকৈ কৰিলেতো আৰু ইনকাম চিনকাম এইবিলাক নালাগিল হয়, বুজিব পাৰিলে কথাটো। জ্বৰ বস্তু কেতিয়াও কি ৰিপ্ৰডাকশ্যন কৰিব নোৱাৰে, ঠিক আছে না? এই দুটা বস্তু কি আমাক জীৱ আৰু জ্বৰৰ পৰা পৃথক কৰি দিয়ে। তাৰপিছত আৰু চাব পাৰা তুমি, ৰিপ্ৰডাকশ্যন গ'ল আৰু ৰিপ্ৰডাকশ্যনটো আৰু অলপ জানিব লাগিব, মানে ক্লাছ তুমি যেতিয়া চেপ্টাৰ নম্বৰ এইটত যাবা, এইটত যাবা, ৰিপ্ৰডাকশ্যনটো একদম ভালদৰে জানিব লাগিব আমাৰ, মানে একদম ডিটেইলছত জানিব লাগিব ৰিপ্ৰডাকশ্যন কেই প্ৰকাৰ, কেনেকুৱা, হিউমানত কেনেকুৱা হয়, প্লাণ্টত কেনেকুৱা হয়, এইবিলাক সকলো বস্তুকে আমাৰ পুংখানুপুংখানুভাৱে কি জানিব লাগিব, ঠিক আছে? এইবিলাক কি তুমি যেতিয়াই তুমি ক্লাছ টেনৰে আট নম্বৰ চেপ্টাৰত যাবা, তেতিয়া কি এইবিলাক পুংখানুপুংখভাৱে কি আলোচনা কৰা হ'ব একদম বিতংভাৱে, তো ঠিক আছে? ৰিপ্ৰডাকশ্যন, আৰু ৰিপ্ৰডাকশ্যনটো এনেকুৱা এটা প্ৰক্ৰিয়া যি নহ'লে কি আমাৰ পৃথিৱীত কোনো জীৱে জীয়াই নাথাকিব, ঠিক আছে? কোনো জীৱে জীয়াই নাথাকিব। এইটো মই ক্লাছ চৰি চেপ্টাৰ নম্বৰ এইটত আলোচনা কৰিম। তো ৰিপ্ৰডাকশ্যন গ'ল, তো ৰিপ্ৰডাকশ্যনো কি জীৱে কৰে কিন্তু কি জ্বৰই নকৰে। তাৰপিছত তোমালোকে ক'ব পাৰা নিউট্ৰিশ্যন গম পানা, যাক কি পাচন বুলি কয়। পাচন মানে কি, পাচন নহয়, এইটো কি পৰিপুষ্টি মানে কি, এইটো কি খাদ্য গ্ৰহণ, ৰিকুৱাৰমেণ্ট অফ ফুড, মানে আমি কি পৰিপুষ্টি মানে কি খাদ্য গ্ৰহণ কৰোঁ, তাৰ পৰা কি শক্তি কি কৰোঁ উমুক্তকৰণ কৰোঁ, মানে শক্তি পাওঁ তাৰ পৰা। সেই শক্তিটোক একচুৱেলি কোনে মানে পৰিপুষ্টিটো কৰিব পাৰে, এইটো কি জীৱৰ অবিহনে কোনেও কি পৰিপুষ্টি কৰিব নোৱাৰে, মানে আমি খাদ্য গ্ৰহণ কৰোঁ তাৰ পৰা কি শক্তি আহৰণ কৰোঁ, সেইটো কি মাত্ৰ কি জীৱে কৰিব পাৰে, একমাত্ৰ জীৱ পৃথিৱীত কি একমাত্ৰ জীৱেই এই কামটো কৰিব পাৰে, কিন্তু জ্বৰ কৰিব নোৱাৰে। এতিয়া মাৰ্কাৰ কিবা খাদ্যৰ প্ৰয়োজন আছে নেকি? এতিয়া কোনোবাই সুধিব যে এইটো কালি দিব লাগে, কালিটো কি এটা খাদ্য, এইটো নহয়। এইটো কি জীয়াই থাকিবলৈ কিবা খাদ্য লাগে নেকি? নালাগে। কিন্তু কি মানুহ জীয়াই থাকিবলৈ কি খাদ্য লাগে। তেতিয়াহ'লে কি নিউট্ৰিশ্যন মানে পৰিপুষ্টিটো কি জীৱ আৰু জ্বৰৰ দুটা পাৰ্থক্য কৰি দিয়ে, মানে ডিফাৰেঞ্চটো ওলোৱাত সহায় কৰে, যে জীৱে কি কৰে পৰিপুষ্টি কৰে কিন্তু জীৱে জ্বৰে কি পৰিপুষ্টি নকৰে। এইবিলাক কি বিতংভাৱে এই কনচেপ্টত আলোচনা কৰিম। তাৰপিছত আৰু এটা যদি চোৱা, আৰু এটা লওঁ, ধৰা নিউট্ৰিশ্যন গ'ল, তাৰপিছত কি ডাইজেশ্যন, যাক কি পাচন বুলি কয়। পাচন খাদ্য গ্ৰহণ কৰাৰ পিছৰ প্ৰক্ৰিয়াটো হ'ল পাচন। পাচন মানে কি হজম কৰা, খাদ্যবস্তু যিখিনি খালোঁ সেইটো হজম কৰিব লাগিব। হজম বুলি এটা শব্দ তোমালোকে পাবা, যিটো কি খোৱা বস্তু খোৱাৰ পিছত মানে কিবাকিবি খালোঁ, তাৰপিছত কি আমাৰ পাকস্থলীত সোমাই যাব, পাকস্থলীত কিবাকিবি কাম হৈ থাকিব, হাইড্ৰক্লোৰিক এচিড, তাৰপিছত কি বিভিন্ন ধৰণৰ উৎসেচক এইবিলাক ওলাব, ওলাই কি খাদ্যৰ লগত মিহলি হৈ সেই খাদ্যটো কি তাৰমানে কি পাচন হ'বলৈ কি আগলৈ পঠাই দিব। তাত কি বিভিন্ন ধৰণৰ গ্ৰহণীবোৰে কাম কৰিব, মুখতে গ্ৰহণীবোৰ কাম কৰিব, এইবিলাক কি আমি ডিটেইলছত জানিম। কিন্তু এইবিলাক কাম মাত্ৰ কি জীৱৰ শৰীৰত হ'ব, এক কুকি জীৱ হওক, জীৱ হওক বা বহুকুকি জীৱ হওক, প্ৰতিটো কোষতে প্ৰতিটো জীৱৰ কোষতে কি এইবিলাক কাম হৈ থাকিব। যেনেকৈ তোমাৰ পাচনটো আমাৰ পাকস্থলীত, তাৰপিছত এই ইণ্টেষ্টাইন যিবিলাক আছে, ইণ্টেষ্টাইন মানে অন্ত্ৰ বুলি কয়, যিটো কি আমাৰ এনেকৈ থাকে, তোমালোকে জানাই আগত পৰিছা, মানে যেতিয়া তুমি এইটো আহিবা পাকস্থলীটো আহিবা, তাৰপিছৰটো কি তাৰ পিছৰ ষ্টেপবোৰ এনেকুৱা এনেকুৱা আছে, যাকে জেজু নাম, ডুৱেডে নাম, জেজু নাম, ইলিয়াম, এইবিলাক কি ভাগ কৰিব পাৰি, এইবিলাক মই পিছত আলোচনা কৰিম। তো পাকস্থলীৰ পৰা কি খাদ্যবস্তুবোৰ যায় কি লাষ্টত যায় কি আমাৰ অন্ত্ৰত কি হয় এইবিলাক কি পাচিত হয়, সম্পূৰ্ণভাৱে পাচন হয়, সম্পূৰ্ণভাৱে পাচন হয়। যিবিলাক খাওঁ আমি সেই খোৱা বস্তুবিলাক কি কনভাৰ্ট কৰি দিয়ে, মানে সৰু সৰু একদম ক্ষুদ্ৰ ক্ষুদ্ৰ বস্তুত কনভাৰ্ট কৰি দিয়ে, যাতে কি আমাৰ ব্লাডৰ লগত মিহলি কোষলৈ যাব পাৰে, কোষৰ মাইটোকণ্ড্ৰিয়ালৈ যাব পাৰে। কোষৰ মাইটোকণ্ড্ৰিয়া যোৱাৰ পিছত কি কিবাকিবি কাম হ'ব, সেইবিলাকো কি আমি চাম। তো পাচনটো জীৱৰ মাত্ৰ নহয় কিন্তু কি জ্বৰৰ কেতিয়াও নহয়, ঠিক আছে? এইটো কি আমাৰ জীৱ আৰু জ্বৰৰ মাজত কি
পার্থক্য করে দিয়ে। তারপিছত এইবিলাক জানা না পাচন, আর তোমালকে নিশ্চয় জানা মানে ক্লাস এইটতো পড়ি আইসা যে আমি যাব খাও অসমত প্রধান খাদ্যটার নাম জানা ইচ্ছা কি? ভাত। ভাত, ভাত, ঠিক আছে। ভাতত কি থাকে? কার্বোহাইড্রেট থাকে, কার্বোহাইড্রেট থাকে। এই কার্বোহাইড্রেট একচুয়ালি কি কি থাকে, কি কি কার্বোহাইড্রেট থাকে? কার্বোহাইড্রেট আকো কি তিন প্রকারের কার্বোহাইড্রেট আছে। এই কার্বোহাইড্রেট লই মই এটা ব্লেক টিউটোরিয়াল দিম, যাত কি তোমার কি মনোস্যাকারাইড বলে কয়, পলিস্যাকারাইড আর কি অলিগোস্যাকারাইড, এইবিল মানে কি যেটু স্যাকারাইডবিল আছে এইবিলাকর ভিতর বিভিন্ন ধরনের কার্বোহাইড্রেট আছে, যে গ্লুকোজ, মাল্টোজ, সুক্রোজ, গ্লেকটোজ, শ্বেতসার, এইবিল সকলবিল কি এক প্রকার কার্বোহাইড্রেট। যে আমি আমার যেটু আমি যেটু খাও ভাত খাও সেই ভাতটা লাস্টত যায় কি গ্লুকোজ লো কনভার্ট হয়, আর যেবিল আরো কিনা কিনি খাও চর্বি খাও মিনারেলস খাও এইবিল কনভার্ট হবলে কয়, যে অ্যামাইনো এসিড, তারপর ফ্যাটি এসিড, এইবিল কনভার্ট হয়। কনভার্ট হওয়ার পিছত কি আমার একদম কোষর মাইটোকন্ড্রিয়া লয় এইবিল কি যাব লাগে, তারপর মাইটোকন্ড্রিয়াত কি আমি যেতে উহা নিহা লম অক্সিজেন যায় তো কি তাত কি হব বিক্রিয়া হব, তাপবর্জী একটা বিক্রিয়া হব, তোমালকে কেমিক্যাল রিয়াকশন তো তাপবর্জী বিক্রিয়া পাবা, আমার বডিতে তাপবর্জী বিক্রিয়া হয়, সেই বিক্রিয়া হয় কি এটিপি উৎপন্ন হব, এটিপি উৎপন্ন হব। এটিপির ফুল ফর্মটা নিশ্চয় জানা, এডিনোসিন ট্রাইফসফেট, এডিনোসিন ট্রাইফসফেট এইবিল কি উৎপন্ন হয়। একচুয়ালি এটিপি কি কয়, জৈব মুদ্রা বলে কয়, বায়োলজিক্যাল কয়েন, বায়োলজিক্যাল কয়েন, যেটো নহলে কি আমি এতে এনকে এনকে করে আসো, এটা কার কারণে করে আসো, এটিপির কারণে করে আসো। আমার শরীরত কি এটিপি যেতেই কম হব তো কি লাই লাই কি হব, তোমার লাই লাই কি হব বডির সকল অঙ্গবিল কি কাম করবল বন্ধ করে দিব, বুঝব পাইলা কথাটা? এইবিল সকলবিল আমি এইখান চ্যাপ্টারত পড়ি, সেইকালে মই টোটাল চ্যাপ্টারের অল্প ডিসক্রিপশন দিয়ে আসো। তোমার ডাইজেশন হল পাচন, তারপর ডাইজেশনের পিছত আমার কি এই কলো না এটিপিটা উৎপন্ন যে হব, এটিপির কারণে কি অক্সিজেন লাগে, সেই অক্সিজেনটা কি আমার কোনে লব, যেতেই আমি উহালি লম কি হাভার মাজেদি আমার ব্লাডর মাজেদি কত যাব, কোষত যাব, আর সেই প্রক্রিয়ার নাম কি শ্বসন বলে কয়, যা কি রেসপিরেশন বলে কম, রেসপিরেশন, রেসপিরেশন তাকে শ্বসন বলে কম। এই শ্বসন কি জীবর হব, জীবর মাথন হব কিন্তু কি জ্বরের কেতিয়াও নহয়, ঠিক আছে। এই রেসপিরেশন প্রক্রিয়াটা কি যে আমি খাদ্যবস্তু গ্রহণ করার পিছত এই শ্বসনের যোগেদি কি আমি যেটা অক্সিজেন লম, অক্সিজেন লই আমার মাইটোকন্ড্রিয়াত কি হব একটা রিয়াকশন হব, রিয়াকশনের ফলত আমার এটিপি উৎপন্ন হব, এই প্রক্রিয়াটা কি শ্বসন বলে কয়। তারপর শ্বসনের পিছত আরো বহুত আছে, তারপর কি এটা ললো মই এক্সক্রিশন, এক্সক্রিশন গম পাই না, রেচন, রেচন মানে কি জানা, রেচন একচুয়ালি কি যে আমার বডির যেটা অপ্রয়োজনীয় পদার্থ আছে, আমি খাদ্য গ্রহণ করো খাদ্যর লগত বহুত ধরনের কি বাজে বস্তুবিল কি আমার বডিত এন্টার করে যায়, যে তোমার বিভিন্ন ধরনের হার, এটা তো আমি হারর কীটনাশক দ্রব্য যেগুলো হার বলে কয়, এই হারর বস্তু নহলে আমার কি জিয়ে মানে বস্তুই নাপাও, আর প্রতিটা সময় থেকে হার খাই থাকো, যে তোমার ভাত খেলা, এই চাউল বনাওতে কি কি কীটনাশক দ্রব্য ব্যবহার করেছে সকলবিল কি ইয়ার লগত মিলি হয়ে আমার কি পেটত সোমাই যায়, পাকস্থলীত সোমাই যায়, সেইবিল কি আমার বডির সেপারেট করব লাগবে, ওলাই দিব লাগবে, নহলে কি এই হার্মফুল বস্তুবিল কি আমার ক্ষতি করে দিব, সেই কারণে এইবিল ওলার যে কি প্রসেস তাকে কি রেশন বলে কয়, এটা মাত্র কি জীবর ক্ষেত্রত হয়, জীবর ক্ষেত্রত হয় কিন্তু জ্বরের ক্ষেত্রত কেউ নয়, বুঝব পারিলে কথাটা? সেই কারণে কি এইবিল স্টেপ প্রতিটা স্টেপ কি আমি ভালদরে চাম, যে তোমার নিউট্রিশনের বেলেগ একটা কি টিউটোরিয়াল থাকবে, ডাইজেশনের বেলেগ একটা টিউটোরিয়াল থাকবে, ডাইজেশন কেনে আমার বডিত হয়, ডাইজেশনের ভাবে কি কি গ্রহণটি কাম করে থাকে, কি কি হরমোন কাম, হরমোন তো কাম নকরে গ্রহণটিবর কাম করে থাকে, তারপর রেসপিরেশনের ভাবে কি কি দায় আমার হাফ হাও কেনে কাম করে, এইবিল এক্সক্রিশনের ভাবে কোন কোন দায় যেন কিডনি, কিডনির ভিতর কি কি চলি থাকে এইবিল কি আমি ডিটেলস চাম পিছন, বুঝব পাইলা কথাটো? আর বহুত আছে যে তোমার কি আমার জীব আর জ্বরের মধ্যে পার্থক্য করবল এইবিল এলিমেন্টসে তারমানে বেশিরভাগ ব্যবহৃত হয়, যে তোমার কোব মুভমেন্ট জীবের আছে জ্বরের নাই, প্রজনন জীবে করবেন জ্বর করব নয়, নিউট্রিশন জীবর দরকার উদ্ভিদর সরি জ্বরের দরকার নাই, ডাইজেশন জীবর দরকার জ্বরের দরকার নাই, রেসপিরেশন এক্সক্রিশন সকলবিল কি জীবরে দরকার হয়, বুঝব পারিলে না কথাটো? এইবিল কারণত কি জীব আর জ্বর দুটা কি পৃথক পৃথক, ঠিক আছে। এটা তুমি জীব আর জ্বরটা বুঝি পেলা,
এতিয়া কথাটো হ'ল তাৰপিছত কি জীৱন প্ৰক্ৰিয়া লাইফ প্ৰচেছ এই জীৱনটো খন্তেকীয়া জীৱন তথাপিও কি ডেইলি জীৱনত মানে দেহত আমাৰ বডিত বহুত কিবা কিবি কৰিব লগা হয় সেইবিলাকে কি এই কনচেপ্টত ডিটেইলছত আমি জানিম হয় না কি কি কাম কৰিব লগা হয় যেনেকৈ এইকেইটাই লিখিলোঁ তোমাৰ মুভমেণ্ট কৰিব লগা হয় ৰিপ্ৰডাকশ্যন ডেইলি লাইফত নকৰে চাগে তো ৰিপ্ৰডাকশ্যন আকৌ কি বহুত ইম্পৰ্টেণ্ট সেইটো কি লাইফ প্ৰচেছৰ ভিতৰত নপৰে কিন্তু এইটো তোমাৰ ৰিপ্ৰডাকশ্যন যদি নকৰে তেতিয়া কি আৰ্থত মানে পৃথিৱীত কোনো জীৱে জীয়াই নাথাকিব এইটো মই পিছত ব্যাখ্যা কৰিম নিউট্ৰিশ্যনটো কৰিব লাগিব ডাইজেশ্যন কৰিব লাগিব ৰেস্পিৰেশ্যন এক্সক্ৰিশ্যন চাৰ্কুলেশ্যন এইবিলাক বহুত কিবা কিবি কৰিব লাগিব এই গোটেইকেইটাক একেলগে কি কয় জানা এই গোটেইকেইটা জীৱে কৰে না গোটেইকেইটাক একেলগে কি জীৱন প্ৰক্ৰিয়া বুলি কয় মানে জীৱনটো ৰক্ষাৰ কাৰণে আমাৰ জীয়াই থকাৰ কাৰণে যিবিলাক কাম আমি কি ব্যাহত নোহোৱাকৈ মানে ষ্টপ জাতি নহয় এনেকৈ নোহোৱাকৈ আমি যিবিলাক কাৰ্য কৰি থাকোঁ যিবিলাক আচলতে যিবিলাক কাৰ্য আমাৰ কি বডিত চলি থাকে গোটেইকেইটাক একেলগে কি লাইফ প্ৰচেছ বুলি কয় যেনেকৈ এইবিলাক কাম চলি থাকে আমাৰ বডিত এই গোটেইকেইটাক একেলগে কি ক'ব লাইফ প্ৰচেছ মানে আমি এনেকৈ লিখিব পাৰোঁ লাইফ প্ৰচেছটো যে জীৱন ৰক্ষাৰ বাবে যিবিলাক কাৰ্য ব্যাহত নোহোৱাকৈ অবিৰতভাৱে চলি থাকে সেইবোৰ কাৰ্যক একেলগে জীৱন প্ৰক্ৰিয়া বোলে বুজি পালা না কিছু এইবিলাক কাৰ্য কি আমাৰ জীৱনত কি চলিয়ে থাকিব যেনেকৈ তুমি যদি নিউট্ৰিশ্যন নকৰা জীয়াই নাথাকিবা শক্তি নাপাবা ঠিক তেনেদৰে নিউট্ৰিশ্যন কৰিলা ডাইজেশ্যন নহ'ল জীয়াই নাথাকিবা ৰেস্পিৰেশ্যন ডাইজেশ্যন হ'ল কিন্তু ৰেস্পিৰেশ্যন নহ'ল নাথাকিবা এক্সক্ৰিশ্যন নহ'ল কিডনি ফেইলিয়াৰ হ'ল বেছিভাগ মানুহটো কিডনি ফেইলিয়াৰ হোৱাৰ পিছতহে মৰে চাবা ৰোগীবিলাক ডাঙৰ ডাঙৰ ৰোগৰ ভিতৰত এটা ৰোগ হ'ল কিডনি ডেমেজ হোৱা দুটা কিডনি কি ফেইলিয়াৰ হৈ যোৱা এইটো কি ডাঙৰ ৰোগৰ ভিতৰত পৰে এইটো কৰিলে কি জীৱ জীয়াই নাথাকে কিডনিটো ডেমেজ হৈ গ'ল তেতিয়া কি জীয়াই নাথাকিব মানে এইবিলাকে কি লাইফ প্ৰচেছ কি লিখিলোঁ জীৱন ৰক্ষাৰ বাবে যিবিলাক কাৰ্য ব্যাহত নোহোৱাকৈ অবিৰতভাৱে চলি থাকে সেইবোৰ কাৰ্যক একেলগে জীৱন প্ৰক্ৰিয়া বোলে যেনেকৈ তোমাৰ এনেকৈ ইয়াৰ পৰা ধৰা নিউট্ৰিশ্যন ডাইজেশ্যন ৰেস্পিৰেশ্যন এক্সক্ৰিশ্যন এইকেইটা আৰু চাৰ্কুলেশ্যন ব্লাড চাৰ্কুলেশ্যনটো আৰু ইম্পৰ্টেণ্ট টপিকছ ব্লাড চাৰ্কুলেশ্যন যদি নহয় তেতিয়া জীয়াই নাথাকিবা মানে আমাৰ ব্ৰেইনলৈ যদি ব্লাড চাৰ্কুলেশ্যন নহয় তেতিয়া কি চেঞ্চলেছ হয় মানুহ হাৰ্টলৈ নগ'ল ব্লাড চাৰ্কুলেশ্যন নহয় হাৰ্ট কি হয় এটাক হৈ যায় যাক হাৰ্ট এটাক বুলি কয় আৰু বহুত ধৰণৰ কি আমি যদি ইয়াৰ এটা যদি তোমাৰ কি ষ্টপ হৈ যায় তেতিয়া কি মানে ক'ব পৰা যে জীৱ কেতিয়াও জীয়াই নাথাকে মানে বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হওঁ আমি তো এইবিলাক কি প্ৰত্যেকে এক্সাম্পল ল'ব পৰা যে এক্সাম্পল কি যে নিউট্ৰিশ্যন ডাইজেশ্যন ৰেস্পিৰেশ্যন এক্সক্ৰিশ্যন পৰিপুষ্টি পাচন শোষণ ৰেচন তোমালোকে ইংলিছ টাৰ্মবিলাকো অলপ জানিবলৈ চেষ্টা কৰিবা কাৰণ ইয়াৰ পিছত তুমি হাই ছেকেণ্ডেৰীলৈ যাবা তেতিয়া চাবা ইংলিছ মিডিয়াম নীট পৰীক্ষা দিবা ইংলিছ মিডিয়ামত দিব লাগিব বুজিব পাৰিলে ইংলিছ জনা থাকিবই লাগে আমাৰ ভাষা অসমীয়া ভাষাটো জানিব লাগিব তথাপি কি ইংলিছটোৰ লগতে জানিব লাগিব ঠিক আছে অসমীয়াৰ লগত ইংলিছ জানিব ইংলিছৰ লগত অসমীয়া নহয় বুজিব পাৰিলা ঠিক আছে আমাৰ ভাষাটো আগত যাব লাগিব হৈছে না এইখিনি তো বুজিব পাৰিলা জীৱন ৰখাৰ বাবে যিবিলাক কাৰ্য ব্যাহত নহয় অবিৰতভাৱে চলি থকা এতিয়া অবিৰতভাৱে কি কি চলি থাকে যেনেকৈ আমি এটিপি খৰচটো ৰাতি যেতিয়া টোপনি গ'লে কি বহুতে ভাবি থাকে আমি একো নকৰোঁ কিন্তু আমাৰ ব্ৰেইনটো কি অতিৰিক্তভাৱে কি এটিপি ইউজ কৰি থাকে বুজিব পাৰিলে সেইকাৰণে ৰাতিপুৱা উঠি কি অলপ ভোক লাগি যায় একো কাম কৰা নাই মাথোন টোপনি দিছা ভোক লাগে কাৰণটো কি ব্ৰেইনে কি আমাৰ এটিপি ইউজ কৰিছে কিবা কিবি চলি আছে তুমি এটা কথাও কোৱা নাই একদম তাৰমানে সুস্থিৰ হৈ বহি আছা তথাপিও কি তোমাৰ ব্ৰেইনত আইডিয়াবোৰ আহি থাকে তাৰ কাৰণে কি এটিপি খৰচ হয় সেইকাৰণে কি আমাৰ নিউট্ৰিশ্যন কৰাটো খুবেই দৰকাৰ বুজিব পাৰিলা কথাটো এইবিলাক তো এইবিলাক কি চলি থাকিব লাগিব আৰু আমাৰ কি এইবিলাক কৰাৰ কাৰণে কি লাইফটো আগুৱাই লৈ যাবই লাগিব বুজিব পাৰিলা কথাটো বিভিন্ন ধৰণৰ প্ৰচেছ কৰিব লাগিব যেনেকৈ বহুতে ভাবি আছে যে লাইফ প্ৰচেছ এনেকুৱা হয় নেকি যে ৰাতিপুৱা উঠি স্কুলত গ'লোঁ
স্কুলত যায় কেইটামান ক্লাছ কৰি আহিলোঁ, এইটোৱে লাইফ প্ৰচেছ নেকি? তাৰ বাবে কি চৰকাৰে মোক টকা দি আছে, হয় না? স্কুলত গ'লোঁ, ক্লাছ কৰিলোঁ, চৰকাৰে কি টকা দি আছে, এইটো লাইফ প্ৰচেছ নেকি? জীয়াই থকাৰ কাৰণে এইটোতো কৰা হয় না, কিন্তু এইটো নহয়। জীয়াই থকাৰ বাবে আমাৰ ইণ্টাৰনেলি ভিতৰত কিবা কিবি চলি থাকে, এইটো গোটেইকেইটাকে একেলগে লাইফ প্ৰচেছ বুলি কয়, বুজিব পাৰিলা? বাহিৰত কি কৰোঁ কৰোঁ, ঠিক আছে না, বাহিৰত কি কৰোঁ কৰোঁ, সেইটো মোৰ লাইফ প্ৰচেছৰ ভিতৰত নপৰিব। মাতোন কি, এজন জীৱৰ, এটা জীৱৰ শৰীৰৰ ভিতৰত জীৱৰ কাম কি, বেত নোহোৱাকৈ, ষ্টপ নোহোৱাকৈ চলি থাকে, তাকে কি লাইফ প্ৰচেছ বুলি কোৱা হয়। আৰু এইখন চেপ্টাৰত আমি কি গোটেইবিলাক ডিটেইলছত চাম, নিউট্ৰিশ্যন চাম, ডাইজেশ্যন চাম, ৰেচপিৰেশ্যন চাম, এক্সক্ৰিশ্যন চাম, চাৰ্কুলেটৰী ছিষ্টেম চাম, হাৰ্ট কেনেকৈ আমি আঁকিম, তাত কেনেকৈ ব্যাখ্যা কৰিম, হাৰ্ট কেনেকৈ ৰক্ত গোটেই শৰীৰত দিয়ে আকৌ কি তাত লৈ আহে, তাৰপিছত তোমাৰ কিডনীয়ে কেনেকৈ কাম কৰি আছে, কেনেকৈ আমাৰ কি ব্লাডৰ পৰা অপ্ৰয়োজনীয় পদাৰ্থবোৰ কি উলিয়াই আমাৰ দেহৰ পৰা বাহিৰ কৰি দিছে, এইবিলাক আমি গোটেইবিলাক চাম, ঠিক আছে? তো আজি ইমানলৈকে আৰু এটা কথা, কিছুমানে ভাবি আছে বিভিন্ন প্ৰকাৰৰ জীৱন প্ৰক্ৰিয়া, এইটোতো নকল, বিভিন্ন প্ৰকাৰৰ জীৱন প্ৰক্ৰিয়া, এইবিলাকে বিভিন্ন প্ৰকাৰৰ জীৱন প্ৰক্ৰিয়া, যেনেকৈ ৰিপ্ৰডাকশ্যন, নিউট্ৰিশ্যন, মুভমেণ্ট, ডাইজেশ্যন, ৰেচপিৰেশ্যন, এক্সক্ৰিশ্যন, এইটো কি এটা এটাকে জীৱন প্ৰক্ৰিয়া, আৰু গোটেইকেইটা মিলি কি লাইফ প্ৰচেছ, ঠিক আছে না? এই গোটেইকেইটা আমি কি এইখন চেপ্টাৰতে পঢ়িম। তো থাকিব, আজি ইমানলৈকে থাকিব। তো যিসকলে চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি ল'বা আৰু ভিডিঅ'টো লাইক কৰি দিবা, ঠিক আছে? আজি ইমানলৈকে থাকিব, নেক্সট টিউটৰিয়েলটো মই নিউট্রিশনৰ ওপৰত লৈ, ঠিক আছে?